চাই আছে টাইম এইট ষ্টুডিঅ'ত আছোঁ মই জাৰা। হয়, কোভিডক ৰোধ কৰিবলৈ হ'লে আমি সকলোৱে মানি চলিব লাগিব কোভিড প্ৰট'কল, যি নিৰ্দেশ আৰু যি নিয়ম বান্ধি দিছে চৰকাৰে, সেয়া আমি সকলোৱে মানি চলিব লাগিব, নহয় জানো? কিন্তু তেনে সময়ছোৱাতে আমি দেখিবলৈ পাইছোঁ এনে বহু ঠাইত ৰাইজে মুকলিকৈ ঘূৰি ফুৰিছে। হয়, ৰাজ্যত এতিয়া ভয়ানকভাৱে বাঢ়িছে কোভিডৰ সংক্ৰমণ। বৈঠালাংছত উলংঘা কৰিছে কোভিড প্ৰট'কল ৰাইজে। সাপ্তাহিক বজাৰত হাজাৰ হাজাৰ লোকৰ জনসমাগম দেখিবলৈ পোৱা গৈছে। হয়, বৈঠালাংছৰ সাপ্তাহিক বজাৰত হাজাৰ হাজাৰ লোকৰ জনসমাগম দেখিবলৈ পোৱা গৈছে। কোনো ধৰণৰ কোভিড প্ৰট'কল তেওঁলোকে নামানি এইদৰে মুকলিকৈ ঘূৰি ফুৰিছে। প্ৰশাসন আৰু পৌৰ নিগমে সঠিক ভূমিকা পালন নকৰাৰো অভিযোগ উঠিছে। অধিকাংশৰে নাই মাস্ক আৰু সামাজিক দূৰত্বও ধোৱা চাঙত উঠিছে বুলি জানিব পৰা গৈছে। কোভিড 19ৰ প্ৰথমটো ঢৌ অতিক্ৰম কৰাৰ পাছত সমগ্ৰ দেশতে এতিয়া দ্বিতীয় ঢৌৱে ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু তেনে সময়ছোৱাতে প্ৰতিদিনেই বৃদ্ধি পাইছে কোভিডৰ গণসংক্ৰমণ। কাৰণ ৰাইজে এতিয়া দেখিবলৈ পোৱা গৈছে কোনো ঠাইত কোনো ধৰণৰ কোভিড প্ৰট'কল নামানি এইদৰে মুকলিকৈ ঘূৰি ফুৰিছে। বৈঠালাংছৰ এখন সাপ্তাহিক বজাৰত এইদৰে হাজাৰ হাজাৰ লোকৰ জনসমাগম দেখিবলৈ পোৱা গৈছে। সকলো ধৰণৰ কোভিড প্ৰট'কল উলংঘা কৰি এইদৰে সাপ্তাহিক বজাৰত দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ লোকৰ জনসমাগম। নাই কোনো সামাজিক দূৰত্ব আৰু বহু লোকৰ মুখত দেখা নাই মাস্ক। সেয়েহে এতিয়া কোভিডৰ গণসংক্ৰমণৰ খবৰো আহি পৰিছেহি এই মুহূৰ্তত। প্ৰশাসন আৰু পৌৰ নিগমে সঠিক ভূমিকা পালন নকৰাৰো অভিযোগ উঠিছে। মই এনে খা ল'বলৈ দিগদাৰ হৈ আছো যে, মানে চাইনিজ আছে, সেইটো কাৰণে লগত লৈ আছো। নাই লওঁ, মানে এতিয়া খুলি থলো যে, সেইটো কাৰণে বেমাৰৰ কাৰণে নিজৰ কাৰণে মানিছে জানো পিন্ধিছো, ইয়াৰ পৰা ইয়াত আহিছো এনে আৰু দোকান কৰি আছো না, লাগে কৰোণা বিষয়ে আমাৰ ইয়ালৈকে এইটো কোৱা নাই, গমেই পোৱা নাই আমাৰ ইয়াত। অঁ সেইটো আমি পিন্ধি থাকোঁ, মই এই মানে এই মাত্ৰ খুলিছোঁহে, এতিয়াও আছে, মই আপোনালোক দেখুৱাই দিম। এইয়া এইয়া আছেই মোৰ, তাৰমানে এই মানে বেপাৰীৰ লগত কথা পাতি আছোঁ নহয়, মানে এইটো কথা লৈ মই খুলি দিছোঁ আৰু। মানে লগাইছোঁ, খুলি গৈছে দাদা, হয় এইফালে মালটো লওঁতে খুলি গ'ল গৈছে। অঁ গম পাইছোঁ। অঁ আচলতে এইটো কেতিয়াও সমৰ্থন নকৰোঁ, আৰু এতিয়া মই যি দেখিছোঁ বজাৰেই নহয় অকল, এনেই যিখিনি মানুহখিনি আহিছে নহয়, এই মাস্কটো ইয়াত লগাই ডিঙিতে লগাই থৈ দিয়ে। হে আচলতে এইটো আচলতে মানুহখিনি এই সজাগতাখিনি কিয় হোৱা নাই, মানুহখিনি সজাগ, মানুহখিনি সজাগ হ'বই লাগে এতিয়া, নহ'লে এতিয়া যিটো অৱস্থা হৈ আছে এতিয়া সেইটো অৱস্থাত মানুহখিনি আচলতে বাহিৰলৈ ওলাবই নালাগে। মই ওলাইছোঁ উপায় নাই কাৰণে ওলাইছোঁ আজি বজাৰ কৰিবলৈ। অঁ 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 সেইটোৱেইতো মই বন্ধ হৈছে বুলিয়ে ভাবিছিলোঁ আজি, কিন্তু এইটো কিয় কাৰণে বন্ধ কৰা নাই, এইটো আচলতে বজাৰ কমিটিয়ে বন্ধ কৰিব নে কোনে কৰিব, আচলতে বজাৰবিলাক হ'ব নালাগে মতে, আচলতে বেছি মানে ইনফেকশ্যন ইয়াৰ পৰা হয় বজাৰবিলাকৰ পৰাই, কাৰণ গোটেই মানুহখিনি বেছি ওচৰলৈ হয়, অপেন মাৰ্কেট যিবিলাক হৈছে, মানে যিটো মানে সাপ্তাহিক বজাৰ, সাপ্তাহিক বজাৰবিলাকতেইটো বজাৰবিলাকৰ পৰাইতো বেছি এইটো সংক্ৰমণটো হয়, এইটো আচলতে বন্ধ কৰিব লাগে মোৰ মতে। হয় হয়
বজাৰলৈ নামি আহে আৰু বিভিন্ন অঞ্চলৰ মানুহবিলাক ইয়াত আহে, হয় তেওঁলোকৰ পৰা ছাৰ পাহাৰৰ মানুহখিনি এটা বিপদৰ সংকেত, বিপদ মানে আচলতে এই হেৰিটো, এই যিটো মানে কভিডটো, কভিডটোতো মুখ আৰু নাকেদি সোমায় আৰু ইয়াত যদি কোনোবাই মানে মাস্ক নিপিন্ধাকৈ আহি পেলাই গুচি গৈছে তালৈ, ইয়াৰ পৰা মানে এই মানে বেমাৰটো নি, বীজাণুটো নি, ভাইৰাছটো নি সেইবিলাকত বিলাই দিয়া হৈছে, এইটো হ'ব নালাগে আচলতে। প্ৰশাসনক দেখি বহু ৰাইজক দেখিবলৈ পোৱা গ'ল তেওঁলোক বাধ্য হৈছে পুনৰ মাস্ক পৰিধান কৰিবলৈ। যি সময়ত ৰাজ্যৰ বিভিন্ন জিলাত কভিড মহামাৰীৰ বাবে প্ৰশাসনে বন্ধ ঘোষণা কৰিছে, কাৰ্বি আংলং জিলা প্ৰশাসন আৰু স্থানীয় পৌৰ নিগমৰ চকুৰ সন্মুখতে কভিড প্ৰট'কল চৰমভাৱে উলংঘা কৰি অনুষ্ঠিত হৈছে এইখন সাপ্তাহিক বজাৰ। বহু ৰাজ্যক দেখিবলৈ পোৱা গৈছে এইদৰে মোনাতে তেওঁলোকে মাস্ক ভৰাই লৈ ঘূৰি ফুৰিছে আৰু কিছু লোকে ডিঙিতে ওলোমাই লৈছে মাস্কখন আৰু এইদৰে মুকলিকৈ ঘূৰি ফুৰিছে সাপ্তাহিক বজাৰত বহু লোকে, যাৰ ফলত এতিয়া গণসংক্ৰমণ হোৱাৰ ঘটনা আহি পৰিছেহি।